ঘাতক কোন? ভিতৰৰ পৰা বন্ধ কৰি থোৱা ঘৰত কোনে হত্যা কৰিলে পিতৃকন্যা? পিতৃকন্যাৰ ৰহস্যজনক মৃত্যুৰ ঘটনাত তৃতীয় পক্ষ জড়িত নাই বুলি মহানগৰ আৰক্ষী আয়ুক্তই স্পষ্ট কৰি দিয়াৰ পাছত অধিক ৰহস্যঘন হৈ পৰিছে বৰাগাঁও কাণ্ড। বৰাগাঁৱত যি ডাবল মাৰ্ডাৰ বুলি কোৱা হৈছে, দুজন ব্যক্তিৰ মৃত্যু হৈছে, পিতৃ আৰু জীয়ৰী। এই গোটেই ঘটনাটোৰ তদন্ত আমি অব্যাহত ৰাখিছোঁ, কিন্তু এই মুহূৰ্তত মই এইটোৱেই ক'ব পাৰোঁ, আমাৰ তদন্তৰ পৰা যি গম পাইছোঁ তাৰ মাধ্যমেদি, যে তাত কোনো তৃতীয় ব্যক্তিৰ উপস্থিতি আমি প্ৰমাণ পোৱা নাই। আৰক্ষীৰ মতে 27 ডিচেম্বৰৰ পুৱাই মৃত্যু হৈছিল 13 বছৰীয়া দিদীক্ষা দাসৰ। ভিতৰৰ কোঠাত কন্যাৰ মৃতদেহ পৰি থকা সময়ত দুপৰীয়া 2:30 বজালৈ ঘৰতে 4 জন লোকৰ সৈতে কথা পাতিছিল বঞ্জিত দাসে। ঘৰৰ দুৱাৰ খুলি বাহিৰলৈ আহি কথা পাতিছিল বঞ্জিত দাসে, কিন্তু 4 জনৰ কোনো এজনকে ঘৰৰ ভিতৰলৈ সোমাবলৈ দিয়া নাছিল বঞ্জিত দাসে। এই কথা আৰক্ষীক জনাইছে বঞ্জিত দাসৰ চৌহদৰ বেৰ সাজি থকা ৰাজমিস্ত্ৰী আৰু যোগালীয়ে। ৰাজমিস্ত্ৰী আৰু যোগালীৰ ভাষ্যৰ আধাৰতে বৰাগাঁও কাণ্ডত তৃতীয় ব্যক্তি জড়িত নাই বুলি নিশ্চিত হৈছে মহানগৰ আৰক্ষী। আৰক্ষীৰ মতে জীয়ৰী আৰু পিতৃৰ হত্যাত জড়িত নহয় কোনো তৃতীয় পক্ষ। আৰক্ষীৰ সন্দেহ জীয়ৰী আৰু পিতৃৰ মাজতে হৈছিল এক সংঘাত, আৰু যাৰ পৰিণতিত মৃত্যু হ'ল জীয়ৰী দিদীক্ষা দাস আৰু বঞ্জিত দাসৰ। যদি তৃতীয় ব্যক্তি জড়িত নাই, তেন্তে কেনেকৈ মৃত্যু হ'ল পিতৃকন্যাৰ? আৰক্ষীৰ সন্দেহ সপ্তম শ্ৰেণীত পঢ়ি থকা দিদীক্ষাক হত্যা কৰিছে বঞ্জিত দাসে। হত্যাৰ চেষ্টাৰ মাজতে কন্যাৰ প্ৰতি আক্ৰমণত আহত হৈছিল বঞ্জিত দাস। 4 দিনৰ অন্তত পোৱা তথ্যৰ আধাৰত এই থিয়ৰীত উপনীত হৈছে মহানগৰ আৰক্ষী। আমাৰ যিখিনি তথ্য প্ৰমাণ সংগ্ৰহ কৰিছোঁ তাত সেই তাত জীয়ৰী আৰু পিতৃৰ বাহিৰে কোনো তৃতীয় ব্যক্তি অহা নাই, আৰু যি ঘটনা সংঘটিত হৈছে সেই দুজন ব্যক্তি পিতৃ আৰু জীয়ৰীৰ মাজতেই সংঘটিত হৈছে। গতিকে ইয়াতকৈ মই বিশেষ বহলাই নকওঁ, কাৰণ আমাৰ ফৰেনচিক ৰিপৰ্ট এতিয়াও পাবলৈ বাকী আছে অফিচিয়েলি, যদিও আমি আনঅফিচিয়েলি গম পাইছোঁ, কিন্তু অফিচিয়েলি ৰিপৰ্টটো অহাৰ পিছতহে আমি এটা সিদ্ধান্তত আহিবলৈ সক্ষম হ'ম। কিন্তু কি পৰিস্থিতিত পিতৃ বঞ্জিত দাসে হত্যাৰ চেষ্টা কৰিব লগা হ'ল সপ্তম শ্ৰেণীত পঢ়ি থকা মেধাৱী ছাত্ৰী দিদীক্ষা? কন্যাৰ ওপৰত পিতৃয়ে সংঘটিত কৰিছিল নেকি সভ্য সমাজত ক'ব নোৱাৰা কাণ্ড? ঘটনাত তৃতীয় ব্যক্তিৰ অনুপস্থিতিৰ কথা মহানগৰ আৰক্ষী আয়ুক্তই দৃঢ়তাৰে কোৱাৰ পাছত তেনে এক অভব্য কথা ভাবিব লগা হৈছে ৰাইজে। কিন্তু কেনেকৈ আৰক্ষীয়ে উপনীত হ'ল এই অপ্ৰিয় সত্য? ইয়াৰ আঁৰত আছে দুগৰাকী প্ৰত্যক্ষদৰ্শীৰ ভাষ্য, এজন হৈছে ৰাজমিস্ত্ৰী, আনজন যোগালী। বঞ্জিত দাসৰ ঘৰৰ চৌহদৰ দেৱাল সজা কাম কৰি থকা ৰাজমিস্ত্ৰী আৰু যোগালীয়ে বুধবাৰে দিনৰ ভাগত 4 জন লোক অহা দেখিছিল ঘৰখনলৈ। ঘটনাৰ দিনা আচলতে 4 জন মানুহৰ লগত কথা পাতিছিল বঞ্জিত দাসে। যেতিয়া পুৱাৰ ভাগত এটা ঘটনা সংঘটিত হৈছিল, তাৰ পাছতেই সেইদিনা পইচা নিবৰ বাবে আহিছিল তেওঁৰ ককায়েক আৰু তেওঁৰ যিজন গাড়ী চালক, সেই গাড়ী চালকগৰাকী। আৰু বঞ্জিত দাসে আচলতে ঘৰৰ ভিতৰৰ পৰা ওলাই আহি বাহিৰত কথা পাতিছিল ককায়েক আৰু ককায়েকৰ গাড়ী চালকৰ সৈতে। পৰৱৰ্তী সময়ত আহিছিল এগৰাকী মেডিকেল ৰিপ্ৰেজেণ্টেটিভ, আৰু তাৰ পাছতে আহিছিল এগৰাকী ওচৰ চুবুৰীয়া। আৰু ওচৰ চুবুৰীয়াৰ লগত কথা পাতি থকাৰ পাছতেই আচলতে বঞ্জিত দাসক লক্ষ্য কৰিছিল যে তেওঁৰ দেহত লাগি আছিল তেজৰ দাগ। এজন আছিল বঞ্জিত দাসৰ ককায়েক, আনজন ককায়েকৰ গাড়ী চালক, তৃতীয়জন আছিল এজন মেডিকেল ৰিপ্ৰেজেণ্টেটিভ, চতুৰ্থজন আছিল এজন প্ৰতিবেশী। ককায়েক আৰু ককায়েকৰ গাড়ী চালকৰ পৰা বঞ্জিত দাসে আঘাত পোৱা বুলি শুনা মাত্ৰকে সেইজন প্ৰতিবেশীয়ে ফোন কৰিছিল নগাঁৱলৈ ফুৰিবলৈ যোৱা পত্নীক, কিন্তু সেই সময়ত ফোন তোলা নাছিল বঞ্জিত দাসৰ পত্নী। অৱশ্যে কেইঘণ্টামানৰ পাছত সেইগৰাকী প্ৰতিবেশীলৈ ওলোটাই ফোন কৰি স্বামী আৰু কন্যাৰ খবৰ ল'বলৈ অনুৰোধ কৰিছিল পত্নীয়ে। তাৰ পাছতে পোহৰলৈ আহিছিল পিতৃকন্যাৰ ৰহস্যজনক মৃত্যুৰ নোমহৰ্ষক ঘটনাটো। ইতিমধ্যে আৰক্ষীৰ হাতত পৰিছে পিতৃ আৰু কন্যাৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰাৰম্ভিক প্ৰতিবেদন, কিন্তু এতিয়াও আৰক্ষীৰ হাতত পৰা নাই ফৰেনচিকৰ সেই বহু প্ৰতীক্ষিত প্ৰতিবেদনখন, যি প্ৰতিবেদন পোৱাৰ পাছতহে ভেদ হ'ব বৰাগাঁৱৰ পিতৃকন্যাৰ মৃত্যু ৰহস্য। বিৰিঞ্চি কুমাৰ ডেকা, ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।